যিসকলে টেট পৰীক্ষাৰ কাৰণে এপ্লাই কৰিছিল, যদি আপুনি এপ্লাই কৰিছিলে বা আপোনাৰ লগৰীয়া বন্ধু বান্ধৱী বা আপোনাৰ ঘৰৰ যদি কোনোবা মানুহে টেট পৰীক্ষাৰ কাৰণে এপ্লাই কৰিছিলে, এতিয়া চৰকাৰৰ এটা নতুন নিয়ম আহিছে জানে আপোনালোকে। এতিয়া আপুনি কেনেকৈ জানিব যে আপোনাৰ সেই এপ্লাইটো একচেপ্ট হৈছে নে ৰিজেক্ট কৰা হৈছে? একচেপ্ট হ'লে একচেপ্ট লিখা থাকিব, আৰু যদি ৰিজেক্ট হয় তেনেহ'লে আপোনাৰ ৰিজেক্ট হ'ব। আৰু এই ৰিজেক্ট হোৱা পইচাখিনি আপুনি কেনেকৈ ঘূৰাই পাব সেই কথাখিনি এতিয়া মই আপোনাক ক'ম। আৰু কেনেকৈ আপুনি ইণ্টাৰনেটত চেক কৰিব পাৰিব যে আপোনাৰ এইটো ৰিজেক্ট হৈছে নে একচেপ্ট হৈছে, আপুনি কেনেকৈ চেক কৰিব আজি মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাম। আৰু আপোনাক এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত এটা লিংক দিম যিটোৰ জৰিয়তে আপুনি এইটো চেক কৰিব পাৰিব। কিন্তু আগতে এই কথাখিনি শুনি আপোনাৰ তাৰপিছতহে কৰিব লাগিব। এতিয়া চাওক যে যেতিয়া আমাৰ অসমৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৈছিলে যে ডি এল এড নোহোৱাকৈ তেওঁলোকে এপ্লাই কৰিব পাৰিব, কিন্তু ডি এল এডৰ পিছত তেওঁলোকে চাকৰি দাবী কৰিব নোৱাৰিব, কাৰণ ডি এল এড কৰাৰ পিছতে তেওঁলোকে চাকৰিৰ কাৰণে এপ্লাই কৰিব পাৰিব। ঠিক আছে, যেতিয়া 17 তাৰিখ গ'ল, এপ্লাইৰ লাষ্ট ডেট গ'ল, সেই পিছৰ দিনাই ৰাতি কি কৰিলে, তেওঁ ক'লে যে এতিয়া ৰাতিয়ে ক'লে যে এতিয়া যিসকলে ডি এল এড কৰা নাই তেওঁলোকৰ এইটো ৰিজেক্ট কৰা হ'ব। মানে কিয়? মানে পইচাখিনি আগতে ল'লে, এতিয়া আমি পইচা দি এপ্লাই কৰিলোঁ, এপ্লাই কৰাৰ পিছত এই কথাটো সাল সলনি কৰি দিলে কিয়? এতিয়া চাওক, যদি আপুনি জানিব বিচাৰে যে আপোনাৰ এইটো ৰিজেক্ট হৈছে নে একচেপ্ট হৈছে, এইটো জানিব বিচাৰে, নতুনকৈ এটা ৱেবছাইট দিছে, মই আপোনাৰ এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত মই লিংকটো দিম। সেই লিংকত গৈ ক্লিক কৰিলে এটা এপ্লিকেশ্যন নম্বৰ বুলি তাত লিখিব দিব, তাত আপুনি আপোনাৰ যেতিয়া আপুনি এপ্লাই কৰিছিলে ফৰ্মখন আপোনাক দিছিলে কম্পিউটাৰ দোকানৰ পৰা য'ৰ পৰা আপুনি কৰিছিলে তাৰ পৰা যেতিয়া আপোনাক দিছিলে, সেই ৰিচিপ্টখনৰ ওপৰত আছে এপ্লিকেশ্যন নম্বৰ, এপ্লিকেশ্যন আই ডি যিটোৱে লিখা আছে সেইটো এপ্লিকেশ্যন আই ডি কি কৰিব তাত লিখি দিব। লিখি দি তলত লিখা আছে যে বিঅ' ডিটেইলছ বুলি লিখা আছে, তাৰপিছত আপুনি বিঅ' ডিটেইলছত ক্লিক কৰি দিব। বিঅ' ডিটেইলছত ক্লিক কৰাৰ পিছত আপুনি আপোনাৰ সম্পূৰ্ণ ডকুমেণ্টছ আহি যাব, আপোনাৰ নাম আহিব, আপোনাৰ সকলো আহি যাব। তাৰপিছত একেবাৰে শেষত চাব যদি আপোনাৰ ৰিজেক্ট হৈছে তেনেহ'লে ৰিজেক্টেড লিখা থাকিব, আৰু লিখা থাকিব যে ইউৰ মানি ৰিফাণ্ড আফটাৰ এক্সামিনেশ্যন, মানে পৰীক্ষাৰ পিছত, টেট পৰীক্ষাৰ পিছত আপোনাৰ পইচাখিনি ঘূৰাই দিব। যদি আপুনি এল পিৰ কাৰণে কৰিছিলে তেনেহ'লে 325 টকা, বা যদি দুয়োটাৰ কাৰণে কৰিছিলে হয়তো 600-650 টকা আপোনাক ঘূৰাই দিয়া হ'ব। এতিয়া আপুনি চাওক কেনেকৈ চেক কৰিব, এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত যাওক আৰু ডিস্ক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰক, আৰু ক্লিক কৰি এপ্লিকেশ্যন নাম্বাৰটো আপুনি তাত বহাই দিয়ক, আৰু তলত ভিউত ক্লিক কৰি আপুনি আপোনাৰ এপ্লিকেশ্যনটো জানি লওক। আৰু যদি একচেপ্ট হৈছে তেনেহ'লে আপোনাৰ ভাল, আৰু আপোনাৰ এডমিট কাৰ্ড আহি যাব, আৰু আপুনি পৰীক্ষা দিব পাৰিব আপুনি। গতিকে যদি আপুনি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ মানে